দ্রুত সংবাদলৈ স্বাগতম স্টুডিওত মই পাপুৰি দুইজনত পুনৰ তুষাৰ কাৰাগাৰলৈ যাব দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱাল নিৰ্বাচনী প্ৰচাৰৰ বাবে 21 দিনৰ অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্রী গৰাকী স্বাস্থ্যজনিত কাৰণত ন্যায়ালয়ে কেজৰিৱালৰ জামিনৰ মিয়াদ বৃদ্ধিৰ অনুমতি নিদিয়াত পুনৰ দুইজনত কাৰাৰুদ্ধ হ'ব লাগিব অৰবিন্দ কেজৰিৱাল জেল যাত্ৰা পূৰ্বে দিল্লী বাকীক উদ্দেশ্যি এক আৱেগিক ভাষণ প্ৰদান কৰিলে কেজৰিৱালে তিনি ৰাজ্যলৈ ৰিলায়েন্স জিঅ' আনিছে সু খবৰ মেঘালয় মিজোৰাম মণিপুৰৰ বাবে সু খবৰ কঢ়িয়াই আনিছে ৰিলায়েন্স জিঅ'ই ৰাজ্যকেইখনত হোৱা জলবায়ু পৰিৱৰ্তন আৰু ইয়াৰ বাবে অহা প্ৰত্যাহ্বানৰ বাবে জিঅ' গ্ৰাহকৰ ভেলিডিটিৰ ম্যাদ বৃদ্ধি কৰিছে ৰিলায়েন্স জিঅ'ই ৰাজ্যকেইখনৰ গ্ৰাহকৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি অতিৰিক্ত চাৰি দিনৰ ভেলিডিটি বৃদ্ধি কৰিছে জিঅ'ই অৰ্থাৎ যিসকল গ্ৰাহকৰ ভেলিডিটি ইতিমধ্যে শেষ হৈছে তেওঁলোকে পাব অতিৰিক্ত চাৰি দিনৰ ভেলিডিটি 30 মে'ৰ পৰা কাৰ্যকৰী হৈছে এই অফাৰ সংকটকালত যাতে জিঅ'ৰ গ্ৰাহকসকলৰ সংযোগ বিচ্ছিন্ন নহয় আৰু আপোনজনৰ সৈতে যাতে সম্পৰ্ক বজাই ৰাখিব পাৰে তাৰ বাবে জিঅ'ই লৈছে এই বিশেষ পদক্ষেপ ইতিমধ্যে জিঅ'ৰ এই অফাৰত উপকৃত হৈছে তিনি ৰাজ্যৰ কেইবালক্ষাধিক লোক জটিল সময়ত গ্ৰাহকক সকাহ দিবলৈ ৰিলায়েন্স জিঅ' সদায় উৎসৰ্গিত ৰিলায়েন্স জিঅ'ৰ কৰ্তৃপক্ষই আশা কৰিছে এনে এক পদক্ষেপে সংকটকালত গ্ৰাহকসকলক কিছু হ'লেও সকাহ দিব ডিগবৈ দিল্লী পাব্লিক স্কুলত আৰক্ষীৰ লগতে শিশু সুৰক্ষা আৰু অধিকাৰ সংস্থাৰ তদন্তকাৰী দল 25 মে'ত সংঘটিত এক ভয়ংকৰ ঘটনাৰ তদন্তৰ বাবে অভিজাত স্কুলখনত উপস্থিত হয় তদন্তকাৰী দলটো প্ৰায় 4 ঘণ্টাৰো অধিক সময় তদন্ত চলালে দলটোৱে 25 মে'ত স্কুলখনৰ প্ৰথম মহলাৰ পৰা জাপ দিছিল সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰীয়ে গুৰুতৰভাৱে আহত হৈ হাস্পাতালৰ ICUত ভৰ্তি কৰাইছিল ছাত্ৰীগৰাকীক ঘটনাৰ 5 দিনৰ পাছতো বিদ্যালয় পৰিচালনা সমিতিয়ে ঘটনাত গুৰুত্ব নিদিয়াত ছাত্ৰীগৰাকীৰ পিতৃয়ে ডিগবৈ থানাত এজাহাৰ দাখিল কৰে অভিযোগ অনুসৰি এগৰাকী শিক্ষয়িত্ৰীয়ে 7 মে'ত ছাত্ৰীগৰাকীক মানসিক অত্যাচাৰ চলাইছিল সমগ্ৰ ঘটনা স্কুল কৰ্তৃপক্ষই গাপ দিছিল ৰহস্যজনকভাৱে ঘটনাৰ সবিশেষ স্কুলখনে ৰাজহুৱা নকৰিলে বৰ্তমানেও সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে ছাত্ৰীগৰাকী ফেনে ফুটুকাৰে বাঢ়ি অহা নৈৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে যমুনামুখৰ পশ্চিমাঞ্চলৰ 20খনৰো অধিক গাঁও শিবিৰত আশ্ৰয় লৈছে শতাধিক পৰিয়ালে দবকাৰ ঠেকুৰুৱাত আশ্ৰয় শিবিৰত খাদ্যৰ অভাৱত হাহাকাৰ পৰিস্থিতি শিবিৰত এমুঠি খাদ্যৰ বাবে সাধাৰণ জনতা প্ৰসূতিয়ে কৰিবলগীয়া হৈছে হাহাকাৰ পুৱাৰে পৰা নিশালৈকে এগিলাচ পানীও প্ৰশাসনে যোগান নধৰাৰ অভিযোগ শীঘ্ৰে স্থানীয় বিধায়ক জিতু গোস্বামীক সহায় বিচাৰিছে বানাক্ৰান্ত লোকসকলে বজালীত কলেজ চৌহদতে ছাত্ৰীক আক্ৰমণ যুৱকৰ বজালী নিত্যানন্দ মধ্য বজালী কনিষ্ঠ মহাবিদ্যালয়ৰ এই ঘটনা আক্ৰমণৰ বলি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ এগৰাকী ছাত্ৰী শোণিতপুৰত নকল সোণৰ নাওসহ জালত পৰিল 4 খৰবৰাকাৰী 4 দুৱাৰ আৰক্ষীয়ে চলাইছিল অভিযান জব্দ কৰা হৈছে প্ৰায় 2 কেজি ওজনৰ নকল সোণৰ নাও দলটোৱে পশ্চিমবংগৰ পৰা ইটাখোলালৈ সৰবৰাহ কৰিছিল নকল সোণ শিৱসাগৰত পানীবিলত গুলীচালনাৰ ঘটনা এঘৰত 3 পাত ফুটি ঘৰত সোমাল বন্দুকৰ গুলী 3 পাতৰ লগতে এখন টেবুলতো আঘাত কৰে গুলীয়ে ঘটনাৰ পাছতে আতংকিত পৰিয়ালটো চেৰেকাপাৰ আৰক্ষী চকীত এজাহাৰ দাখিল পৰিয়ালৰ মৰিয়নি চোৱাইন ফিভাৰত আক্ৰান্ত হৈছে বহু গাহৰি মৃত গাহৰি দেহৰ অংশ গুৱাহাটীৰ পৰীক্ষাগাৰত পৰীক্ষা কৰা ধৰা পৰে চোৱাইন ফিভাৰৰ অৱস্থিতি ইয়াৰ পাছতে ঘটনাস্থলীত সতৰ্কতামূলক নিৰ্দেশ জাৰি পশুপালন বিভাগৰ মৰিয়নি নাগিনীজানকে ধৰি 6টা এলেকাক আফ্ৰিকান চোৱাইন ফিভাৰ সংক্ৰমিত অঞ্চল হিচাপে চিনাক্ত গাহৰি মজুত ৰখা ক্ৰয় বিক্ৰয় গাহৰি সৰবৰাহ মাংস বিক্ৰীত নিষেধাজ্ঞা ৰোগাক্ৰান্ত গাহৰি বধ কৰিবলৈ 6জনীয়া পশু চিকিৎসকৰ দল উপস্থিত হৈছে মৰিয়নিত এক্সিট পলত অংশ নলয় কংগ্ৰেছে কংগ্ৰেছে অংশ নলয় কোনো টিভি চেনেলৰ টক শ্ব'ত কাইলৈ প্ৰকাশ পাব লোকসভা নিৰ্বাচনৰ এক্সিট পল অন্যান্য মাধ্যমৰ বিতৰ্কতো কংগ্ৰেছে অংশ নলয় গুৱাহাটীত উদ্বেগজনক হাৰত বৃদ্ধি পাইছে অপৰাধমূলক ঘটনা যি সময়ত আৰক্ষীৰ আধুনিকীকৰণৰ নামত কোটি কোটি টকা খৰচ কৰিছে মুখ্যমন্ত্ৰী শীৰ্ষ বিষয়াৰে ইখনৰ পিছত সিখন বৈঠক অনুষ্ঠিত কৰিছে সেই সময়ত গুৱাহাটী মহানগৰীত পৰিণত হৈছে অপৰাধীৰ ৰণভূমিত হাতত AK-47 লৈ ছ'চিয়েল মিডিয়াত ভিডিঅ' আপলোড কৰা যুৱকক গ্ৰেপ্তাৰ গুৱাহাটীৰ হাতীগাঁৱৰ পৰা গ্ৰেপ্তাৰ হোজাই ৰিয়াজ হুছেইন নামৰ যুৱকজন ৰিয়াজৰ মাতৃ হোজাই বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেত্ৰী পলাতক হৈ থকা ৰিয়াজক হাতীগাঁৱৰ এটা ফ্লেটৰ পৰা গ্ৰেপ্তাৰ হোজাৰ বিজেপি নেত্ৰী হালিমা বেগমৰ পুত্ৰৰ হাতত AK-47 হাতত লৈ কৰা ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে চাঞ্চল্য হোজাই ASP পলক তামুলীৰ নেতৃত্বত চলোৱা অভিযানত গ্ৰেপ্তাৰ হ'ল ৰিয়াজ সামাজিক মাধ্যমত ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে পলাই আছিল ৰিয়াজ হুছেইন বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেত্ৰী হালিমা বেগমৰ পুত্ৰৰ এই ঘটনা অস্বস্তিত পেলাইছে বিজেপি দলক কুকুৰৰ পৰা কেনেকৈ ৰিয়াজৰ হাতলৈ AK-47 আহিল আৰক্ষী তদন্ত চলাই আছে ৰাজ্যত ৰেমালৰ প্ৰভাৱত হোৱা বৰষুণ ভূমিস্খলনৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা 7 জনলৈ বৃদ্ধি হাইলাকান্দি 24 ঘণ্টাৰ ভিতৰতে বানত 2জনৰ মৃত্যু চাইবাৰ অপৰাধীয়ে লুট কৰা ধন ঘূৰাই পালে ভুক্তভোগী এগৰাকী মহিলাই উলুবাৰীৰ এগৰাকী মহিলাই ঘূৰাই পালে 21,51,56 টকা চাইবাৰ অপৰাধী মুম্বাই আৰক্ষী আৰু CBI বিষয়াৰ বাবে পৰিচয় দি ফোন কৰিছিল মহিলাগৰাকীক
পার্সেলৰ নিখিত সামগ্ৰী হৰবৰাহৰ অভিযোগ তুলি মহিলা গৰাকী গ্ৰেপ্তাৰ ভাবুকি দিছে সাইবাৰ অপৰাধী ফোন কল অহাৰ পিছতে গ্ৰেপ্তাৰৰ ভয়ত মহিলা গৰাকী সাইবাৰ অপৰাধীক দিছিল 21,56,147 টকা ঘটনা সন্দৰ্ভত পানবজাৰ সাইবাৰ থানাত লিখিত অভিযোগ দিছিল মহিলা গৰাকী কামপুৰত পাহাটো কবিল নদী তাণ্ডৱ কামপুৰ কৰিয়াটিৰ আদৰ্শ গাঁৱৰ অৰ্ধশতাধিক পৰিয়াল বানৰ কবলত মঠাৰি থিবিৰ পাতি আশ্ৰয় লৈছে বানাক্ৰান্ত পশ্চিম কাৰ্বি আংলঙৰ গেলানী বস্তিত বাহনী পানীত উটি গ'ল এগৰাকী যুৱক নিশা ঘৰৰ পৰা ওলাই যাওঁতে পানীত উটি গ'ল যুৱকজন বৰ্তমানলৈকে কোনো সন্ধান লাভ কৰা নাই এই যুৱকজন কলিয়াবৰ কুঠৰীত দলং নিৰ্মাণত গাফিলতিৰ অভিযোগ উত্থাপন হৈছে 37 নং ৰাষ্ট্ৰ ঘাইপথৰ নৱনিৰ্মিত দলঙৰ সংযোগী পথত মেলিছে ফাট বিভাগীয় কৰ্তৃপক্ষৰ অমনোযোগিতাৰ সুযোগ গ্ৰহণ কৰি ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ যাৰ ফলত ক্ৰমান্বয়ে ঘাইপথ যোৱা খহি যোৱাৰ উপক্ৰম হৈছে হাইলাকান্দিত বানত উটি গ'ল দুটা শিশু এটি শিশুক জীৱন্তে উদ্ধাৰ স্থানীয় ৰাইজৰ বানৰ সোঁতত এতিয়াও নিখোজ হৈ আছে আন এটি শিশু নলবাৰীৰ ঘগ্ৰাপাৰ থানাত অঘটন থানা চৌহদতে উদ্ধাৰ কনিষ্টবলৰ মৃতদেহ মৃত কনিষ্টবলজন হেমাংগ ভট্ট থানাৰ শৌচালয়ত উদ্ধাৰ কনিষ্টবলগৰাকীৰ মৃতদেহ মহানগৰীত গ্ৰেপ্তাৰ দুই কুখ্যাত ভূমাফিয়া গ্ৰেপ্তাৰ সীমান্ত চৌধুৰী হাবিল আলী মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োটা ভূমাফিয়া গুৱাহাটীৰ যুৱতীক চুৰিকাঘাত বেলতলা চাৰ্ভেত চুৰিয়ে হানি খুচি হত্যা কৰাৰ চেষ্টা সহকৰ্মী যুৱকৰ যুৱতীগৰাকীক দিয়া প্ৰেমৰ প্ৰস্তাৱ একেলগে নিশা কটোৱাৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবে যুৱতীগৰাকীক চুৰিকাঘাত কৰাৰ অভিযোগ আস্থাৰ এপাৰ্টমেণ্টত যুৱতী হত্যাৰ চেষ্টা সতীৰ্থৰ অমিত ভৌমিকৰ বিৰুদ্ধে যুৱতীগৰাকীক আক্ৰমণৰ অভিযোগ উত্থাপিত হৈছে বৰ্তমানেও পলাতক হৈ আছে অমিত ভৌমিক অমিতৰ প্ৰস্তাৱ নাকচ কৰিছিল যুৱতীগৰাকীয়ে তাৰ পিছতে যুৱতীগৰাকীক চুৰিৰে আক্ৰমণ কৰে ডিঙি পেট আৰু হাতত আঘাত পাইছে বৰ্তমান জি এন আৰ চিত চিকিৎসাধীন হৈ আছে ইয়াৰ পূৰ্বে তেওঁ অমিতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল বৰ্তমানো কিন্তু পলাতক হৈ আছে আৰক্ষী এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা নাই কোনো সন্ধান পোৱা নাই আৰক্ষীয়ে দিছপুৰ আৰক্ষীয়ে অভিযান চলাই আছে নিউজ18 হাতত যুৱতীৰ অমিত ভৌমিকৰ কল ৰেকৰ্ডিং যুৱতীগৰাকী মানসিকভাৱে হাৰাশাস্তি কৰিছিল অমিতে যুৱতীগৰাকীৰ লেপটপ কাঢ়ি লৈ গৈছিল অমিত ভৌমিকে আনকি নিশা কটাবলৈ অমান্তি হোৱাত লেপটপ জব্দ কৰিছিল লেপটপ উভতাই দিবলৈ অমিতক অনুৰোধ কৰিছিল লেপটপটো উভতাই দিবলৈ অমান্তি হৈছিল যুৱতীগৰাকীক ডিঙি চেপি ধৰাৰ কথাও ফোন কলত স্পষ্টকৈ প্ৰকাশ ৰাজ নামৰ এজন যুৱকৰ নাম ইয়াত উল্লেখ কৰা হৈছে কাইলৈ দেশত অন্তিম তথা সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰ শাসিত অঞ্চলৰ 57টা সমষ্টিত হ'ব ভোটগ্ৰহণ অন্তিম পৰ্যায়ত নিৰ্বাচনৰ ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ উত্তৰ প্ৰদেশ আৰু পঞ্জাৱৰ 13টাকৈ সমষ্টি পশ্চিমবংগৰ 9টা সমষ্টি বিহাৰৰ 8টা সমষ্টি উৰিষ্যাৰ 6টা সমষ্টি হিমাচল প্ৰদেশৰ 4টা সমষ্টি ঝাৰখণ্ডৰ 3টা সমষ্টি আৰু কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ 1টা সমষ্টিত হ'ব নিৰ্বাচন উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কেইবাগৰাকীও হেভিৱেট পাৰ্টীয়ে দেশ জোকাৰি যোৱা কৰ্ণাটকৰ যৌন কেলেংকাৰী খলনায়ক প্ৰজ্বল ৰাৱানাক গ্ৰেপ্তাৰ বৃহস্পতিবাৰে নিশা জাৰ্মানীৰ পৰা আহি বেংগালুৰু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰাৰ সময়তে গ্ৰেপ্তাৰ আৰক্ষীয়ে জলমগ্ন হৈ পৰিছে শিলচৰ হাইলাকান্দি কৰিমগঞ্জৰ ৰাষ্ট্ৰীয় ঘাইপথ 3 জিলাত ঘাইপথৰ ওপৰত পানীবাগৰ ফলত গুৱাহাটীৰে প্ৰায় বিচ্ছিন্ন হৈ পৰিছে বৰাকৰ যাতায়াত মেঘালয়ত নেৰানেপেৰা বৰষুণে সৃষ্টি কৰিছে বিভীষিকা বিচ্ছিন্ন হৈ পৰিছে অসম মেঘালয় ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত যোৰহাটৰ অজন্তা বাইপাছৰ পৰা তিয়কলৈকে ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক পৰিস্থিতি হাতীগড়ত বুৰিল ৰাষ্ট্ৰীয় ঘাইপথ ধাৰাষাৰ বৰষুণৰ ফলত বাঢ়নী পানীয়ে বুৰাই পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমীপৱৰ্তী অঞ্চলসমূহ গুজাৰ যমুনামুখতো বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যমুনামুখৰ পশ্চিমাঞ্চলৰ প্ৰায় 20খনৰো অধিক গাঁও নিশা এবুকুলৈকে পানীৰ তলত আবদ্ধ হৈ আছে গাঁওবাসী বৰপেটা ৰোডত বালা ভিটাৰ থকা ভয় ঘটনা শৌচাগাৰৰ বাবে খণ্ডা গাঁতত পৰি দুই শিশুৰ কৰুণ মৃত্যু বালা ভিটাৰ নতুন মছজিদত সংঘটিত হৈছে হৃদয়বিদাৰক ঘটনা দুই শিশু পৰিয়ালৰ লোকে বিভিন্ন ঠাইৰ বিচাৰ খোচাৰ কৰি থকাৰ সময়তে নতুন মছজিদত শৌচাগাৰ নিৰ্মাণৰ বাবে খণ্ডা গাঁতত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰিছিল দুযোৰ চেণ্ডেল দুই এদিনৰ ভিতৰতে নগাঁৱৰ নিজা বাসগৃহত উপস্থিত হ'বহি বাহিদা বেগম নিজৰ ঘৰলৈ অহাৰ পূৰ্বে নিউজ18ৰ সাংবাদিকৰ আগত বাহিদাই ক'লে নিৰ্দিষ্ট জীৱনৰ বহু সাংস্কৃতিকৰ কথা সঁজুলি নিৰ্মাণ হৈ থকা চাৰিলেন যুক্তৰাষ্ট্ৰ ঘাইপথৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ শিৱসাগৰ জিলাৰ মাজেৰে যোৱা জাজিৰ পৰা ডিমৌলৈকে বিগত 9 বছৰে নিৰ্মাণ চলি আছে চাৰিলেনযুক্ত ঘাইপথৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ নামত 40 কোটি টকা ভুৱা মাটিৰ নামত প্ৰদান কৰাৰ অভিযোগ ঘাইপথ সম্প্ৰসাৰণৰ বাবে প্ৰয়োজন হোৱা 60 মিটাৰ বহল মাটিৰ বিনিময়ত ক্ষতিপূৰণ প্ৰদান কৰিছিল একাংশ মাটিৰ মালিকক কামালপুৰৰ গোৰেশ্বৰ মহৰীপাৰাত নিশা অগ্নিকাণ্ড প্ৰতি নিশা এটা মোবাইল টাৱাৰত ভয়ানক অগ্নিকাণ্ড মহৰীপাৰাস্থিত বি এছ এন এলৰ টাৱাৰতে অগ্নিকাণ্ড কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই শ্বৰ্ট চাৰ্কিটৰ ফলতে অৱশ্যে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে বিস্তৰ ক্ষতি হৈছে টাৱাৰটোৰ অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে মহানগৰীত গ্ৰেপ্তাৰ দুধৰ্ষ বাইক চোৰ গ্ৰেপ্তাৰ জীৱন বৰদলৈ ওৰফে জীৱন দাস নামৰ বাইক চোৰ দ্বিতীয় বাইক চোৰটোৰ ঘৰ হৈছে হোজাই লংকাত মহানগৰীৰ হাউকুচিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চোৰটো ডিগবৈ দিল্লী পাব্লিক স্কুলত শিশু সুৰক্ষা সংস্থা 4 ঘণ্টাৰো অধিক সময় তদন্ত চলাই বিদ্যালয়খনত 25 মে'ত এগৰাকী ছাত্ৰীয়ে জাপ দিছিল প্ৰথম মহলাৰ পৰা
এই ঘটনায় ইতিমধ্যে 5 দিন অতিক্রম কৰিছে বিদ্যালয় পৰিচালনা সমিতিয়ে ঘটনাটো কোনো গুৰুত্ব নাই দিয়া আৰু যাৰ বাবে পিতৃয়ে ডিগবৈ থানা দাখিল কৰিছে এজাহাৰ এফালে মৌসুমীৰ আগমন আনফালে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে প্ৰাণ হৰিছে এতিয়া বিহাৰ আৰু দিল্লী দেশৰ কেইবাখনো ৰাজ্যত মৌসুমীৰ প্ৰভাৱত বৰষুণ হৈ আছে যদিও কিন্তু গৰমৰ প্ৰকোপ থাকিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে বিহাৰ আৰু দিল্লীকে ধৰি কেইবাখনো ৰাজ্যত বিহাৰৰ তাপমাত্ৰা 44 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰিছে এই পৰ্যন্ত বিহাৰত গ্ৰীষ্ম প্ৰবাহৰ বলি হৈ 19 জন লোকৰ মৃত্যু হৈছে এতিয়াও হাস্পাতালত ভৰ্তি হৈ আছে গ্ৰীষ্ম প্ৰবাহৰ ফলত অসুস্থ হোৱা 12 জনতকৈ অধিক লোক গৰমৰ ফলত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বিহাৰত প্ৰতিদিনে চিকিৎসালয়লৈ গ্ৰীষ্ম প্ৰবাহত আক্ৰান্ত হোৱা লোকৰ আগমন ঘটিছে মণিপুৰৰ বান পৰিস্থিতি এতিয়াও সুস্থিৰ হোৱা নাই বৃহস্পতিবাৰে মণিপুৰৰ মুখ্যমন্ত্ৰী বানপীড়িত অঞ্চল পৰিদৰ্শন নিশা ইম্ফলৰ বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰী এনবীৰেন সিঙে বানত ক্ষতিগ্ৰস্ত লোকসকলক সকলো প্ৰকাৰৰ সাহায্য প্ৰদানৰ আশ্বাস দিয়াৰ লগতে আশ্ৰয় শিবিৰত পৰ্যাপ্ত খাদ্য সামগ্ৰীকে ধৰি আন আন সাহায্য প্ৰদানৰ নিৰ্দেশ দিয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৃতীয় মুকুন্দ মাধৱ শৰ্মা সোঁৱৰণি বক্তৃতা অনুষ্ঠান সংস্কৃত বিভাগৰ উদ্যোগত আয়োজিত অনুষ্ঠানটিত আমন্ত্ৰিত বক্তা হিচাপে উপস্থিত থাকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাষা বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক তথা অৱসৰপ্ৰাপ্ত অধ্যাপক ডঃ জ্যোতি প্ৰকাশ তামুলী আৰু সংস্কৃত বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডঃ ৰাজেন্দ্ৰ নাথ শৰ্মা এই অনুষ্ঠানৰ সভাপতি হিচাপে সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা ডঃ সুদেশনা ভট্টাচাৰ্য প্ৰস্তাৱনা ভাষণ প্ৰদান কৰে বিভাগৰ অধ্যাপক ডঃ কামেশ্বৰ শুক্লাই বিশিষ্ট ইণ্ডলজিষ্ট অধ্যাপক মুকুন্দ মাধৱ শৰ্মাৰ সোঁৱৰণত তেখেতৰ বিষয়ে এক অন্তৰ্দৃষ্টিসম্পন্ন পৰিচয় আগবঢ়ায় ইয়াৰ পিছতে সহকাৰী অধ্যাপিকা ডঃ ৰশ্মি ৰেখা দেৱীয়ে অধ্যাপক ডঃ জ্যোতি প্ৰকাশ তামুলীৰ বিষয়ে পৰিচয়সূচক বক্তব্য আগবঢ়ায় ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ হোজাই ড্ৰাগছ বেপাৰীলৈ আৰক্ষীৰ গুলীবিদ্ধ চাহাবুদ্দিন নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী নকুটিৰ ৰামসিং গাঁৱত নিশা ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে চাহাবুদ্দিন আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে গুলী বকৰি ঈদৰ পূৰ্বে জাগ্ৰত আৰম্ভ হৈছে গৰু চোৰাং সৰবৰাহ জাগ্ৰত আৰক্ষীয়ে নিশা জব্দ কৰিছে 18টাকৈ চোৰাং গৰু দুখন বাহনৰ পৰা পৃথকে পৃথকে জব্দ কৰিছে গোধনসমূহ কামপুৰ ৰাজচক্ৰৰ 20খন গাঁৱত বানৰ কবলত জিঅ' বেগৰ মথাউৰিটোৰ লগত থকা এম জি এনৰেগা আঁচনি নিৰ্মাণ কৰা মথাউৰিটোৰ উচ্চতা কিছু কম হোৱাৰ বাবে কপিলীৰ বাঢ়নী পানী বৰ্তমান মথাউৰি সমান হৈ যোৱা আশংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ বনিগুদামত ডঃ ভৱেন্দ্ৰ নাথ শইকীয়া প্ৰেক্ষাগৃহত প্ৰতিবাদী জনসভা চামগুৰি ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বৰহমপুৰ সমষ্টিৰ অন্তৰ্গত কামপুৰলৈ স্থানান্তৰ কৰা হ'ব বুলি অব্যাহত থকা কথাক লৈ চৰ্চাক কেন্দ্ৰ কৰি অসন্তুষ্ট হৈ পৰিছে ৰাইজ মৰাণত ধন দাবীত নামিল 2 আৰ পি এফ বিষয়া জোৱান ৰাণা হাজৰিকা আৰু আৰ পি এফ কনিষ্টেবল বৈকুণ্ঠ দাসে শিলভৰ্তি বাহনখনৰ পৰা দাবী কৰিছিল ধন দুয়োকে শাস্তিমূলকভাৱে ৰেল বিভাগৰ বদলি কৰা হৈছে ডিব্ৰুগড়ত 4,00,000 ফুটৰ ব্যৱধানত সৰ্বানন্দ সোণোৱাল জয়ী হ'ব বুলি দাবী মন্ত্ৰী সঞ্জয় কিষাণৰ কাজিৰঙা নগাঁও কোকৰাঝাৰ তেজপুৰকে ধৰি সকলোতে বিজেপিৰ ফলাফল ভাল হ'ব বুলি দাবী সঞ্জয় কিষাণৰ ইফালে লুৰেণজ্যোতি গগৈক তীব্ৰ কটাক্ষ কৰিলে সঞ্জয় কিষাণে মহানগৰ ৰক্মিণী গাঁও জোৰণ পথত 3টাকৈ বাসগৃহ চোৰা চলালে অভিযান পথ উদয়ন বৰুৱা ৰিদীপ শৰ্মা মৃদুল বৰুৱাৰ বাসগৃহ চোৰৰ চাফাই অভিযান নেৰানেপেৰা বৰষুণৰ ফলত ঝানমাৰীৰ উদ্ৰনগৰ ভূমিস্খলন নিশা গৃহস্থ শুই থকা সময়তে খহি পৰিলে তাক ঘৰ মাজুলীৰ শালমৰাত ব্ৰহ্মপুত্ৰৰ বুকুত উটি আহিছে বৃহৎ পৰিমাণৰ খৰি শালমৰা বহু পৰিয়ালে উজানৰ খৰি ধৰি চলাই আছে জীৱন সংগ্ৰাম এয়া ব্ৰহ্মপুত্ৰৰ নদীৰ আশীৰ্বাদ স্বৰূপ বুলি লৈছে ডুমডুমাত অচিনাক মৃতদেহ উদ্ধাৰ ডুমডুমা বাগজান গড়কাপ্তানী পথৰ দৈমুখীয়া চাহ বাগিচাত পথৰ মাজমজিয়াত উদ্ধাৰ হৈছে মৃতদেহটো কাজিৰঙা হাতীফুলি চাহ বাগিচাত শ্ৰমিকৰ প্ৰতিবাদ টাছ গ্ৰুপে বাগিচাৰ ভূমি নিৰ্মাণ কৰিবলৈ লোৱা 75 হোটেলক লৈ দুঘণ্টীয়া কৰ্মবিৰতি শ্ৰমিকসকলৰ প্লাষ্টিকজাত সামগ্ৰী ব্যৱহাৰ নিষিদ্ধ কৰাৰ পোষকতা পদ্মশ্ৰী যাদৱ পায়েঙৰ গছ কটাত ব্যৱহৃত মেচিনৰ ক্ষেত্ৰত বন বিভাগে লাইচেন্স প্ৰদানৰ দাবী কৰি পৰিৱেশ সুৰক্ষাৰ ৰক্ষাৰ ক্ষেত্ৰত সকলোকে গছপুলি ৰোপণৰ আহ্বান মহানগৰী গুৱাহাটীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ঠগ প্ৰবঞ্চনাৰ ঘটনা মদঘৰীয়াৰ অসম ইলেক্ট্ৰিকেল নামৰ দোকানখনৰ পৰা প্ৰবঞ্চনাৰে লুটিলে সামগ্ৰী কাজিৰঙা বন্যপ্ৰাণীলৈ অহা যোৱা পথত ছাইড বেৰিয়াৰ বহুৱাই ৰোষত পৰি পুনৰ বেৰিয়াৰ উঠালে ৰাষ্ট্ৰ ঘাইপথ প্ৰাধিকৰণে পৰ্যটকৰ বাবে আজিৰে পৰা বন্ধ হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চলিত পৰ্যটন বৰ্ষত পূৰ্ব সকলো অভিলেখ ভংগ কৰি কাজিৰঙালৈ আহিল দেশ বিদেশৰ বহু পৰ্যটক ক্ষেত্ৰীয় আৰক্ষী থানাৰ অন্তৰ্গত পূব মালয়বাৰী প্ৰাথমিক বিদ্যালয় চোৰৰ ওপৰত নিশাচুৰে তলা ভাঙি লৈ গ'ল বিদ্যালয়খনত থকা টিভিকে আদি কৰি বিভিন্ন সা সামগ্ৰী পুনৰ ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ কৰিছে অসমৰ উমা ছেত্ৰীয়ে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অনুষ্ঠিত হ'বলগীয়া শৃংখলাত স্থান লাভ উমাৰ ধাৰাপুৰত উন্নয়নৰ ফুকুলা স্বৰূপ ধাৰাপুৰত ধাৰাপুৰ গাঁও পঞ্চায়তকে প্ৰায় 3 বছৰ ধৰি নলা নৰ্দমা নিৰ্মাণৰ কাম কৰি আছে যদিও সম্পূৰ্ণ হৈ নাই উঠা বাক্সাৰ ফোনকাটাত বিশ্ব থপাত বিৰতি দিৱস পালন ফোনকাটা উচ্চ মাধ্যমিক বিদ্যালয়ত বিশ্ব থপাত বিৰতি দিৱস পালন ৰামনগৰতো বিশ্ব থপাত বিৰতি দিৱস পালন বিশ্ব থপাত বিৰতি দিৱসৰ লগত সংগতি ৰাখি উলিওৱা হয় চাইকেল ৰেলী বঙাইগাঁৱত গৰু চোৰৰ সন্ত্ৰাস আৰক্ষী অভিযানত গ্ৰেপ্তাৰ 5 জনে গৰু চোৰৰ গেং ধৃত চোৰকেইটা আবু চামাৰ মবিনুৰ ৰহমান চাহিনুৰ ইছলাম গোলাম ওমান চিকান্দৰ এইকেইটা আটক কৰাৰ লগতে চোৰক আটক কৰাৰ লগতে 2খন চাৰিচকীয়া বাহনো জব্দ কৰিছে বঙাইগাঁও আৰক্ষীয়ে লাহোৱালত অসম চৰকাৰৰ শিশু উন্নয়ন প্ৰকল্পৰ বিষয়া কাৰ্যালয় শ শ কিতাপ জ্বলাই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া
Hagore Guni Bota Rimala Prabhav, Ahomar Mekhalar Mazot Hongzu Bichin Hoar, Ahonka. Kuntoli Kolohinor Bahoni Pani Bhoyankor Rup Loise, Kolohinor Bahoni Pani Dub Goise Dokhin Kamrupor, Kuntolir Hoho Bika Kriki Bhumi. Tezpur Mohabhurya Cooperative Urban Bank of Donat Mohatro Bizu Collection Agent or Bank of Commerce Emily Pride Dog Kutri Otik Donat Mohat Kuse. Peter Kotikazuri Business with the Super Specialist Hospital or Viral Hole Nursing Homos of Tatikari Dr. Ronzit Patoke, Kormorot Narsoli, Ostil Postabor, call recording or WhatsApp message. The Bahaipoti got a copy of Mohanagur Bokistor Notun Bazar on Sulkun Janon in Diego Chetsula Kubito Potopotabe Bokai Hokol. By her restore of Hypoto Ron Hit to Neman on Amatara Hostel, Tilahemia got to run Hit to Koniman Kurse, Nirmal Builder Namor Company to it. Ron Hit to Neman Kamotilahemia, what Raspatula, his Tanya Rise a pot of Rot Kurse. Pretty Manor Kopol of Mohanagur Gutanover Number High School with Telecon or Soho that Ekatupani. Rongsley Tesla rises a light like on bike. Rongsley Dean to Porta Saguli Sukurabula hit Hora Porcel, Dutasu. Morigao Gosor Gurit Hunker Pot Dukotana to Titatamur to his own Chubokor. Nimbasan Posarabizan Hamori Gopitan or Mogno Protan Montinari to Modikoina Kumar Prekat Bibekan on the Rock Memorial Bespeti Barrepra Mogno, who said Sulis Kondia Piano. Mohanagur Potapot Jibon Hongram Solai, who says on Mukovich Boke, Mohanagur Gitanogor Potapot Momodu Candido on Carsol, I say. Agotla Bissot Hapat Beauty Divok Palon, Agotla Mohila Mohambiter, and Sissi Gutor Dugot Bissot Hapat Beauty Divok Palon. Sign for Hatkonakon Joy Lever Punor Render within a Titot Soccer Goton Hubogi Dabi Kursekila di Torebe. Morano CPI Melaru, a Hom Hongram is asked from a Hong Kong Batman. Novoka take a rod, Astrohibrat Hahakar, Astrohibratemati Kaitona, we put the Panina, Banakran Thomas of Hahakar. অক্টিভিক কামাখাত পশ্চিমবঙ্গ বিজেপি সভাপতি সুকান্ত মজুমদার মা কামাখাত সরনাতা হিললে বিজেপি সভাপতি সুকান্ত মজুমদার আর ইয়ারে কতটুকু সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ